নৱেম্বৰত 5 সমষ্টিত উপনিৰ্বাচন। পূজাৰ পাছতে বিজেপিয়ে ঘোষণা কৰিব পাৰ্থী নাম। সোমবাৰে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই দলীয় পাৰ্থীৰ নাম দুৰ্গা পূজাৰ পাছতে ঘোষণা হ'ব বুলি সদৰি কৰে। 2024ৰ লোকসভা নিৰ্বাচনৰ পাছৰ পৰাই অসমত খালী হৈ আছে 5 বিধানসভা সমষ্টি। খালী হৈ আছে বিহালি, বঙাইগাঁও, ধলাই, খালী হৈ আছে চামগুৰি আৰু চিডলি। এই 5 সমষ্টিৰ ভিতৰত চামগুৰি আছিল কংগ্ৰেছ, চিডলি ইউ পি পি এল, বঙাইগাঁও এ জি পি, বিহালি আৰু ধলাই বিজেপিৰ দখল। এই হিচাপত শাসক বিৰোধী উপনিৰ্বাচনৰ বাবে সাজু হোৱাৰ সময়ত বিজেপিৰ দখলত থকা বিহালীত প্ৰদেশ কংগ্ৰেছৰ যুৱৰাজ গৌৰৱ গগৈয়ে চলাইছে ৰোড শ্ব'। এই ৰোড শ্ব'তে গৌৰৱ গগৈৰ কাষত উপস্থিত থাকি কংগ্ৰেছৰ প্ৰাক্তন বিধায়ক ঘন বৰগোহাঁই কৰিলে ঘোষণা, 2026ত গৌৰৱ গগৈ কংগ্ৰেছৰ মুখ্যমন্ত্ৰী হ'ব। আমি গৌৰৱ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থিত্ব হিচাপে আগবাঢ়ি 2026ত অসমত কংগ্ৰেছ চৰকাৰ গঠন কৰিম। উল্লেখযোগ্য যে উপ নিৰ্বাচনৰ ক্ষেত্ৰত বিৰোধী ঐক্য মঞ্চই আসনৰ বুজাবুজিক লৈ কি সিদ্ধান্তত উপনীত হয় সেয়া এতিয়াও অস্পষ্ট। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা আৰু হীৰক জ্যোতি মালাকাৰৰ সৈতে ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। নৱেম্বৰত 5 সমষ্টিত উপনিৰ্বাচন। পূজাৰ পাছতে বিজেপিয়ে ঘোষণা কৰিব পাৰ্থী নাম। সোমবাৰে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই দলীয় পাৰ্থীৰ নাম দুৰ্গা পূজাৰ পাছতে ঘোষণা হ'ব বুলি সদৰি কৰে। 2024ৰ লোকসভা নিৰ্বাচনৰ পাছৰ পৰাই অসমত খালী হৈ আছে 5 বিধানসভা সমষ্টি। খালী হৈ আছে বিহালী, বঙাইগাঁও, ধলাই, খালী হৈ আছে চামগুৰি আৰু চিডলি। এই 5 সমষ্টিৰ ভিতৰত চামগুৰি আছিল কংগ্ৰেছ, চিডলি ইউ পি পি এল, বঙাইগাঁও এ জি পি, বিহালী আৰু ধলাই বিজেপিৰ দখল। এই হিচাপত শাসক বিৰোধী উপনিৰ্বাচনৰ বাবে সাজু হোৱাৰ সময়ত বিজেপিৰ দখলত থকা বিহালীত প্ৰদেশ কংগ্ৰেছৰ যুৱৰাজ গৌৰৱ গগৈয়ে চলাইছে ৰোড শ্ব'। এই ৰোড শ্ব'তে গৌৰৱ গগৈৰ কাষত উপস্থিত থাকি কংগ্ৰেছৰ প্ৰাক্তন বিধায়ক ঘন বৰগোহাঁই কৰিলে ঘোষণা, 2026ত গৌৰৱ গগৈ কংগ্ৰেছৰ মুখ্যমন্ত্ৰী হ'ব। আমি গৌৰৱ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থিত্ব হিচাপে আগবাঢ়ি 2026ত অসমত কংগ্ৰেছ চৰকাৰ গঠন কৰিম। উল্লেখযোগ্য যে উপ নিৰ্বাচনৰ ক্ষেত্ৰত বিৰোধী ঐক্য মঞ্চই আসনৰ বুজাবুজিক লৈ কি সিদ্ধান্তত উপনীত হয় সেয়া এতিয়াও অস্পষ্ট। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা আৰু হীৰক জ্যোতি মালাকাৰৰ সৈতে ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।